শাওনৰ শাৰদীয় এসন্ধ্যাত যেতিয়া নিজান শব্দৰ লগত মই গহীন হৈ থাকোঁ, নিবাৰণ কৰাৰ একমাত্ৰ উপায় কবিতা। আৰু মোৰ কবিতাৰ শিৰোনাম এই মুহূৰ্তত উকি। আকৌ এটি গধূলিলৈ আহিম, আকৌ এটি গধূলিলৈ আহিম। আমি উৰি যাম আহিনৰ মেঘমুক্ত আকাশেৰে, পিছে পিছে দুটা সত্য। মন্দিৰৰ চূড়াই গৈ পাহাৰৰ কাষ পাৰ হওঁতে মাটিৰ কথা ক'ম। নদীৰ তীৰত খোজ গণি গণি সমাধিত ৰম তুমি আৰু মই, আৰু কাষে কাষে দুটি সত্য। নিজান আলিংগন আহিব এদিন বা গধূলি, পুৱা পুৱা। তুমি খুৱাই দিয়া এগৰা, ঘঁহি দিয়া পিঠিখন আকৌ আহিব এদিন। দুখ নকৰিবা, আমি জানো আমাৰ দুখীয়া দুখবোৰ বিনাৰ তাঁৰবোৰৰ দৰে অকলশৰীয়া। আমি জানো। নিচুকাই দিবা সিহঁতক, মা মা বুলি মাতিব দিবা, বা দেউতা। সিদিনা ঘূৰাই দিবা জুগুমীয়া শৰাইঘাট সিহঁতক, জুগুমীয়া পথৰু ঘাট সিহঁতক শিকিব দিবা শুদ্ধকৈ বীজগণিত। সংখ্যা ৰেখাত জীৱন নিৰ্যাতনৰ যুগ বিয়োগ মেৰিয়াই ধৰিবা সিহঁতক, আকৰ্ষিত কৰি গাবা এটি গান। গান এটি গোৱা না অ মা। আকৌ তন্দাল ৰাতিৰ সেতেলিত চকুৱে চাব দিবা এদিন বিষাদৰ চকু। আকৌ পানী উটি যোৱা ভঙা ঘৰ, ভগা মাৰলি, নঙলা তুলসী, বন্তি জ্বলাই দিবা জিকমিক দেৱালীৰ ৰাতি। মোৰ চকুলৈ চাবা, আঁউসিক দেখুৱাবা জুহালৰ ছবি, ভোকৰ তাৰণা। সপোনত মাতিবা হাল বোলাই বোলাই চিঞৰিবা কলিজাৰ ৰঙা বগলী দুটা। কান্দোনৰ উত্তাপত গলিব দিবা সিহঁতক, শুনাবা সাধুত ৰেলৰ ৰুকি। ষ্টেচনবোৰত উঘৰি মানুহৰ জিৰ জিৰ কঁপনিবোৰ দুখ। চৰাই পাখিৰ দৰে সাৱটি ল'বা সিহঁতক, মোৰ দৰে উলংগ শিক্ষাৰ পৰা বঞ্চিত নাৰাখিবা। আকৌ এদিন আহিব বা ৰাতি, গছৰ ফেৰেঙনিতো থাকে চৰাই দুটি সত্য হৈ, মই তুমি চৰাই চৰাই।